আমার কুয়েশন কি আছে, 3 ইয়ার্স এগো এস এস ওয়াজ ডাবল অফ বিস এস, 7 ইয়ার হিন্স দ্য সাম অফ দেয়ার এস উইল বি 83 ইয়ার্স, ফাইন দ্য প্রেজেন্ট এস অফ ইটস, 3 বছর আগত এৰ এস বিৰ কৰি দুগুণ আছিলে, 7 বছৰ পিছত এ আৰু বিৰ এস যোগ কৰিলে 83 ইয়াৰ্চ হয়, দুটাৰে এ আৰু বিৰ বৰ্তমান এজ কিমান বুলি সুধিছে। এতিয়া যদি আমি বিৰ এস 3 বছৰ আগত যদি বিৰ এস আমি এক্স বুলি ধৰোঁ, এৰ এস কিমান হ'ব? কুৱেশ্যনত কিমান কৈছে, 3 বছৰ আগত 3 ইয়াৰ্চ এগো এস এস ৱাজ ডাবল অফ বি, এৰ যদি এস 3 বছৰ আগত নহয় বিৰ যদি এস 3 বছৰ আগত এক্স হয়, এৰ এস কিমান হ'ব? ডাবল হ'ব, মানে টুৱাইচ এক্স হ'ব। এইটো 3 বছৰ আগৰ এস, গতিকে প্ৰেজেণ্ট এজ হ'ব লাগিলে কি হ'ব? 3 বছৰ আগত যদি বিৰ এস এক্স হয়, এৰ এস টুৱাইচ এক্স হয়, গতিকে প্ৰেজেণ্ট এজ কিমান হ'ব? প্ৰেজেণ্ট এজ ওলাব লাগিলে 3 বছৰ আগত যিমান এজ আছিলে তাৰ লগত কি প্লাছ কৰিব লাগিব? 3 প্লাছ কৰিব লাগিব, 2x+3, আৰু বি ৰেজ কিমান হ'ব? 3x+3। তাৰপিছত কি হৈছে, 7 ইয়াৰ্চ হিন্স, হিন্স মানে পিছত, দ্য ছাম অফ দেয়াৰ এজ ইজ 83, 7 বছৰ পিছত, 7 বছৰ পিছত কিমান এজ হ'ব? 2x+3+7 হ'ব, 7 বছৰ পিছত এ ৰেজ এইখিনি হ'ব, বি ৰেজ কিমান হ'ব? 3x+7 হ'ব। কুৱেশ্যনত কি কৈছে, ইহঁত দুটাৰ 7 বছৰৰ পিছত এজ দুটা প্লাছ কৰিলে কিমান হয়? 83 হয় বুলি কৈছে, গতিকে ইকুৱেল টু 83। এইটো এতিয়া চল্ভ কৰিলে কিমান পাম, 3x ইজ ইকুৱেল টু 83 - 10 = 20, গতিকে 3x to x বুলি লিখিলে ইফালে কিমান হ'ব? 3 আৰু 6 ইফালে 3, এক্স ইজুগলটো কি হ'ব? 21, এক্সৰ ভেলু আমি 21 পালোঁ। আমি কি ওলাব লাগে, প্ৰেজেণ্ট এজ অফ দুটাৰ প্ৰেজেণ্ট এজ ওলাব লাগে, এ বি, এ বিৰ প্ৰেজেণ্ট এজ আমি কি পাইছিলোঁ, 2x+3, এৰ বিৰ 3x+3, গতিকে এক্সৰ ভেলু বঢ়াই দিম, এৰ কিমান হ'ব? 2 × 21 + 3 মানে 42 + 3 = 45, এয়াৰ প্ৰেজেণ্ট এজ, বিৰ প্ৰেজেণ্ট এজ কিমান হ'ব? 3x, এক্সৰ ভেলু 21 + 3 = 24, গতিকে আমাৰ কি অপশ্যন এ কাৰেক্ট, এয়াৰ এজ 45, বিৰ 24 প্ৰেজেণ্ট এজ। এনেকুৱা ধৰণৰ মেথ ট্ৰিক শিকি থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা।